হয়, অসমৰ প্ৰতিঘৰ দৰিদ্ৰই ঘৰ পাব। আৰু অসমৰ মুখ্যমন্ত্ৰী এটা কথা কৈছিল যে প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ গৃহৰ ক্ষেত্ৰত আবণ্টনৰ ক্ষেত্ৰত যদি পঞ্চায়ত কৰ্মী বা ৱাৰ্ড পৰ্যায়ৰ কোনোবা সদস্যই যদি ধন বিচাৰে তেতিয়াহ'লে জেলো যাব। কিন্তু যোৰহাটৰ মধ্যযোৰহাট উন্নয়ন খণ্ডৰ যি 22 নং হোলোঙাপাৰ গাঁও পঞ্চায়তৰ এটি গৃহৰ সম্পৰ্কত আছিলে গুৰুত্বৰ অভিযোগ উত্থাপিত হৈছে। আৰু এই গৃহটোৰ যি প্ৰথমে সহযোগী আমি এই গৃহটোক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এই গৃহটো হৈছে হোলোঙাপাৰ গাঁও পঞ্চায়তৰ এগৰাকী বৃদ্ধাৰ ঘৰ। আৰু এই বৃদ্ধাগৰাকী আচলতে অকলশৰীয়া বৃদ্ধা, আৰু এইগৰাকীয়ে বৃদ্ধা তেখেত আচলতে চকুৰেও নেদেখে। কিন্তু এইগৰাকী আইতাৰ আচলতে একাউণ্টত গৃহ নিৰ্মাণৰ বাবে যি একাউণ্ট খোলা হৈছিল সেই একাউণ্টত ইতিমধ্যে ধন সোমাইছিল, আৰু সেই ধনৰ প্ৰথম ইনষ্টলমেণ্ট প্ৰায় এবছৰৰ পূৰ্বে উলিয়াই নিয়া বুলি জানিব পৰা গৈছে। আচলতে কি হৈছিল আমি আইতাৰ পৰা জানিম। আইতা কি হৈছিল আপোনাৰ কওকচোন এবাৰ। আপোনাৰ যিহেতু ঘৰৰ নামত পইচা আহিছিলে, কিমান দিনৰ আগতে আহিছিলে আৰু কেনেকৈ উলিয়াই নিলে? একাউণ্ট মই খোলা নাই, তেওঁলোকে খুলিছিলে। হয়, আপোনাৰ লগত আপোনাৰ টিপ চহী লৈছিলে ন? টিপ চহী নিলে। আপোনাৰ পইচা উলিয়াই নিলে নে পইচা কেতিয়া উলিয়াই নিলে? উলিয়াই আনিলে বুলিলে। কেতিয়া উলিয়ালে গম পাই নেকি? কিমান দিন হ'ল ছহিনীয়া? এই ছহিনীয়া মোৰ বেছি দিন হ'ল। এতিয়া ঘৰটো বনাই দিয়া কথা কি কৈছে? এতিয়া ঘৰ বনোৱা কথা কিবা কৈছে নাই? নাই কোৱা, কৈয়ে কোৱা নাই। আপোনাৰ হাতত পাছবুক আছে নেকি? নাই। আপোনাৰ হাতত পাছবুক আছে নেকি? পাছবুক মোৰ হাতত এতিয়া নাই নহয়। হয়, এইগৰাকী আইতাৰ আচলতে যিহেতু মই প্ৰথমে উল্লেখ কৰিছোঁ যে তেখেতে চকুৰেও নেদেখে, আৰু প্ৰথমতে গৃহটো আমি ভিতৰৰ ভাগতো দেখুৱাইছোঁ আচলতে কিমান দৰিদ্ৰ এগৰাকী আইতা আৰু কিমান অকলশৰীয়া। প্ৰথমে গৃহটো যদি আমি ভিতৰৰ ভাগলৈ চাওঁ, এইটোৱে গৃহ আৰু এইগৰাকী আইতাই এইদৰে অকলশৰে বাস কৰে। আচলতে এইগৰাকী আইতাৰ যি গৃহ নিৰ্মাণৰ বাবে বা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নামত যি একাউণ্ট খোলা হৈছিল সেই একাউণ্টত ইতিমধ্যে প্ৰায় প্ৰথম কিস্তিৰ ধন ইতিমধ্যে সোমাইছিল। আৰু এই প্ৰথম কিস্তিৰ ধন আচলতে পঞ্চায়ত কৰ্মী নে অইন কোনো ব্যক্তি আচলতে তেখেতে ইতিমধ্যে স্পষ্টকৈ ক'ব পৰা নাই। তেখেতৰ প্ৰথম ইনষ্টলমেণ্টৰ ধন ইতিমধ্যে প্ৰায় এবছৰৰ পূৰ্বে আচলতে উলিয়াই নিছে বুলি জানিব পৰা গৈছে, আৰু তেখেতৰ পৰা টিপ চহী ইতিমধ্যে লৈছে। আৰু আচলতে এটা কথা ক'ব লাগিব যে যিহেতু প্ৰথম ইনষ্টলমেণ্টটো তেখেতৰ পৰা উলিয়াই নিছে, আৰু এই প্ৰথম ইনষ্টলমেণ্টটোৰ প্ৰথমে যিহেতু উন্নয়ন খণ্ডই তেখেতৰ একাউণ্টত ভৰাই দিয়ে, আৰু তেখেত যিহেতু এগৰাকী বিকলাংগ বা শাৰীৰিকভাৱে বাধাগ্ৰস্ত ব্যক্তি, তেখেতৰ ঘৰটো বনাই দিয়াৰ ক্ষেত্ৰত পঞ্চায়তৰ ৱাৰ্ড সদস্য, ছেক্ৰেটৰী বা উন্নয়ন খণ্ডৰ যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল বা ব্যৱস্থা ল'ব লাগিছিল সেই ব্যৱস্থা গ্ৰহণ নকৰিলে। তাৰ পৰিৱেশত আছিলে কোন ব্যক্তি আছিলে, কেনেধৰণে তেখেতৰ একাউণ্টৰ পৰা প্ৰথম ইনষ্টলমেণ্ট এবছৰৰ পূৰ্বে উলিয়াই নিয়াৰ পাছতো আজি পৰ্যন্ত আচলতে তেখেতৰ গৃহটো বনাই দিয়া নগ'ল। আচলতে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনে, এইটো এটা ডাঙৰ বিষয় হৈ পৰিছে। আৰু তেখেতৰ আচলতে সহায়কাৰী ওচৰ চুবুৰীয়া ইয়াৰ পৰা জানিব বিচাৰিছিলে কি হৈছিলে কথাটো কওকচোন। বৌবৰ যেতিয়া একাউণ্ট খুলিব খুজিছিলে তেতিয়া সেই তেখেতে আহি পেলাই বিডিঅ' সৈতে একাউণ্ট লাগিব হেৰি খুলি দিম বুলি কৈছিলে, জইণ্ট একাউণ্ট। একাউণ্ট খুলি দিলে, খুলি দিয়াৰ পাছত হেৰি যেতিয়া একাউণ্টৰ ফৰ্মত চহী কৰিবলৈ আহে তেতিয়া ময়ে কৰি দিছিলোঁ আইতাক সহায় কৰি। তাৰপাছত আকৌ যেতিয়া একাউণ্ট খোল খালে বুলি ক'লে ডেৰমাহ দুমাহমানৰ পাছত উইড্ৰল ফৰ্মত চহী বোলে পইচা এটা সোমাইছে উইড্ৰল ফৰ্মত চহী কৰিব লাগিব, একেলগে 4খন হেৰি উইড্ৰল ফৰ্মত চহী কৰি নিছিলে, ব্লেংক উইড্ৰল ফৰ্মত। তাৰপৰা 4টা ইনষ্টলমেণ্টৰ চহী একেলগে কৰাই নিছিলে, একেলগে কৰাই নিছিলে। প্ৰথম আহিছিলে পংকজ বুলি এজন, সেইজনে কৰি নিয়া উইড্ৰল ফৰ্মকেইখন কিবা খেলি মেলি হ'ল বুলি ক'লে। তাৰপৰা ৰাজু বুলি কোৱা পঞ্চায়তৰে আমাৰ এইটেদি এইফালেদিয়ে অহা যোৱা কৰি থাকে, তেখেতে আহি আকৌ কৰালে, মোক মাতি আনিলে যে আহাচোন হেৰি আইতা ভাগৰ উইড্ৰল ফৰ্মকেইখনত খেলি মেলিকৈ চহী কৰি নিলে। কোন বেংকত একাউণ্ট আছিলে? ফেচুৱাল SBI বুলি কৈছিলে। এতিয়া প্ৰথম কিস্তিৰ ধন উলিয়াই নিলে নহয় জানো? প্ৰথম কিস্তিৰ ধন আজি হেৰি 10 মাহ 11 মাহৰ আগতেই উলিয়াই নিলে। কিবা কৈছিল তেখেতলৈ গম পাইছিলে? তেখেতসকলে একোৱে নকয়, মই এইফালেদি যাওঁতে কেতিয়াবা ৰখাই পেলাই যদি কওঁ দাদা আইতাৰ ঘৰটো দেখোন কেতিয়াবাই আপোনালোকে হেৰি পইচা সোমালে বুলি কৈছিলে, ফৰ্মতো চহী কৰি নিলে, কি হ'ল অহা নাই যে এতিয়ালৈকে, পেলাবহি 10-15 দিনৰ ভিতৰত ইটাবালি পেলাবহি, সেয়া আমি গাত লৈছোঁ যে এইটো এনেকৈ কৰিম। কিমান দিন হ'ল? আজি 3-4 মাহমানেই হ'ল, বহাগ বিহু আগতেই কৈছিলে। হয়, যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি গৃহৰ বাবে আবণ্টিত ধন যিহেতু উলিয়াই নিয়া প্ৰায় আজি এবছৰৰ পূৰ্বে উলিয়াই নিয়া বুলি জানিব পৰা গৈছে, আৰু প্ৰায় জানিব পৰা মতে যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণৰ কিছুমান নীতি নিয়ম থাকে, প্ৰথম ইনষ্টলমেণ্ট বনাই ইছ্যু হোৱাৰ পাছত যি আচলতে গৃহস্থ বা বেনিফিচিয়াৰীয়ে ঘৰ বনোৱা আধাৰ বনোৱাৰ পাছত পিছৰ ইনষ্টলমেণ্টকেইটা মুকলি কৰা হয়। তেনে ক্ষেত্ৰত আচলতে পঞ্চায়ত কৰ্মী
হওক বা অন্য কোনো দুষ্কৃতিকাৰীয়ে হওক এইগৰাকী বৃদ্ধাৰ পৰা এইদৰে আচলতে ধন সৰকাই নিছে বা উদৰস্থ কৰিছে, তেখেতৰ ঘৰ এনেধৰণে পৰি আছে, এই ক্ষেত্ৰত আচলতে উন্নয়ন খণ্ড উন্নয়ন বিষয়া বা প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব, আমাৰ এই প্ৰতিবেদন চোৱাৰ পাছত মুখ্যমন্ত্ৰী বা গ্ৰাম উন্নয়ন মন্ত্ৰীক অনুৰোধ জনাইছোঁ যাতে এইসকল বৃদ্ধাক বা এইসকল বেনিফিচিয়াৰীক যাতে সুব্যৱস্থা কৰি দিয়ে আৰু এনেধৰণৰ দোষী ব্যক্তিক যাতে কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়ে, আমি তাকে অনুৰোধ জনাইছোঁ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ 22 নং হোলোঙাপাৰ গাঁও পঞ্চায়তত, আৰু এই হোলোঙাপাৰ গাঁও পঞ্চায়তত যি গৃহ প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহৰ যি গুৰুত্ব অৰণ্যম হৈছে তাৰ সম্পৰ্কে আমি জানিব বিচাৰিছোঁ ইয়াৰ সভাপতি পংকজ তাতিৰ পৰা। যিহেতু আপোনাৰ প্ৰধানমন্ত্ৰীৰ গৃহ আবণ্টনৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে পইচাও যদি কিবা গণ্ডগোল হয় বা কোনোবাই উৎকৰ্ষ বিচাৰে তেওঁ জেললৈ যাব, কিন্তু আপোনাৰ পঞ্চায়তত এনেকুৱা ধৰণৰ অভিযোগ উত্থাপিত হৈছে প্ৰায় এবছৰৰ পিছতে প্ৰথম কিস্তিৰ ধন উলিয়াই নিয়াৰ পিছতো আজি পৰ্যন্ত গৃহ বনোৱা নাই, কোনে উলিয়ালে কেনেকৈ উলিয়ালে? এইটো মানে তেখেতে অন্ধ থকাৰ কাৰণে আমাৰ যিজন পুৰণা বিডিঅ' আছিলে বিডিঅ'ৰ লগত যে জইন একাউণ্ট আছিলে জইন একাউণ্ট কৰি পেলাইনি খালী পইচাটো লোৱা আমাক অৱগত কৰা নাই, কাৰণ বিডিঅ' কোৱা নাই মানে এতিয়া আমি পিছতহে আমি গম পাইছোঁ আমি ঘৰটো হোৱা নাই, ঘৰটো নোহোৱাৰ কাৰণে আমি গ'লোঁ ছেক্ৰেটেৰী মই এনেকৈ আমি অফিচৰ কৰ্মচাৰী কেইবাজনো গৈছিলোঁ, যাওঁতে তেতিয়া কৈছে যে বোলে আমাৰ বোলে পইচা বোলে উদ্ধাৰ কৰিলে গাঁৱৰ মানে কিছুমানে সচেতন ব্যক্তিয়ে কৈছে, সেইটো আমাক পঞ্চায়তত এজ এ প্ৰেচিডেণ্ট হিচাপে সেইটো মোক অৱগত কৰা নাই। যিহেতু মানুহগৰাকী বিকলাংগ বা চকুৰে নেদে খণ্ড, সেই ক্ষেত্ৰত আপোনালোকৰ পঞ্চায়তৰ যিহেতু কৰণীয় আছে ছেক্ৰেটেৰী আছে এই ক্ষেত্ৰত আপোনাৰ অবজাৰ্ভেশ্যন কৰিব লাগিছিলে, কৰিলে নকৰিলে? নহয় তেতিয়া নহ'লে এজন ঠিকাদাৰ আপোনাৰ ৰিপৰ্টাৰ হয় তেখেতে ঘৰ চাবলৈ গৈছিলে যে বোলে ইয়াত বনাব লাগে, বনোৱাৰ ক্ষেত্ৰত তেখেতে ক'লে যে কোনখিনি বনাব, তেতিয়া প্ৰথম সদ্যহতে প্ৰথমতে ৰাইজে ক'লে যে আমাৰ ইয়াত নামঘৰ নে কিবা এটা নামঘৰ পাতিব সেইকাৰণে ইয়াত মাটি নিদিম বুলি ক'লে, তাৰপিছত যেতিয়া আমি অফিচ কৰ্মচাৰী গোটেই 4-5 জন গ'লোঁ তেতিয়া ইয়াত বনোৱা হ'ব বুলি তেখেতলোকে মানে ওচৰৰ ৰাইজে ভাষ্য দিছিলে। এতিয়া আমি জনামতে বা মানুহগৰাকীক সোধামতে কোনো ধৰণৰ কণ্টেক্ট কৰা নাই বুলি কৈছে বা যোগাযোগ কৰা নাই বুলি কৈছে, কিমান সঁচা? নহয় যোগাযোগ কৰা হৈছে, মই ফিজিকেলি এজ এ প্ৰেচিডেণ্ট হিচাপে নিজে মই গৈছিলোঁ তেখেতলোকে। প্ৰথম কিস্তি ধন উলিওৱা কিমান দিন হ'ল? সেইটো এনেই তেখেতলোকে কোৱা মতে প্ৰায় 8-9 মাহমান হ'ল বুলি কৈছে। আপোনাৰ ওচৰত একাউণ্ট নম্বৰটো যিহেতু আছে? নাই একাউণ্ট নম্বৰ মোৰ ওচৰত নাথাকে। কাৰ ওচৰত থাকিব? সেইটো একাউণ্ট নম্বৰ এইটো আমাৰ বিডিঅ'ৰ লগত জইন একাউণ্ট যেতিয়া সেইটো একাউণ্টটো আমাৰ যিহেতু থাকিব একাউণ্ট নম্বৰটো একাউণ্ট নম্বৰটো যোন ডি পি চি থাকে তেখেতৰ ওচৰত থাকিব পাৰে, তেখেতে আপুনি জি পি চি পৰা একাউণ্ট নম্বৰটো লৈ দিব পাৰিব? লৈ দিব পাৰিম, এতিয়া বৰ্তমানটো তেখেত নাই, তেখেত এতিয়া আহিছিলে ব্লকলৈ যোগ গ'ল তেখেতে, তেখেত থকাটো মই উলিয়াই দিব পাৰিলোঁ। হয় এইগৰাকী আছিলে পঞ্চায়তৰ সভাপতি, তেখেতৰ যি ভাষ্য যে পঞ্চায়তৰ গৃহ নিৰ্মাণৰ ক্ষেত্ৰত বা PMৰ গৃহ নিৰ্মাণৰ ক্ষেত্ৰত আচলতে তেখেতৰ যি নিৰীক্ষণ থাকিব লাগে সেই নিৰীক্ষণৰ অভাৱ দেখা গ'ল, তথাপিও তেখেতে যিহেতু কৈছে যে গৈছোঁ বুলি কিন্তু আজি পৰ্যন্ত এই গৃহটো হৈ উঠা নাই, এই ক্ষেত্ৰত জিলা প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে ই পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।